নিশ্চয়কৈ বৰ্তমান যেহেতু নগাঁৱৰ মাছক লৈ চৰ্চা আৰম্ভ হৈছে, উজনি অসমলৈ নগাঁৱৰ মৎস্য ব্যৱসায়ী সন্থাই যিহেতু মাছ নপঠাওঁ বুলি যে তেওঁলোকে ঘোষণা কৰিছে, ইয়াৰ পাছতে উজনি অসমত কেনেকুৱা প্ৰভাৱ পৰিছে? বিশেষকৈ যিহেতু মৰিয়নি, যোৰহাট জিলাৰ মৰিয়নি এখন বৃহৎ মাছৰ বজাৰ আছে, নগাঁৱৰ মাছ বজাৰ আছে, যিখন মাছৰ বজাৰৰ পৰা উজনি অসমলৈ বিভিন্ন প্ৰান্তলৈ মাছৰ আচলতে তেওঁলোকে ৰপ্তানি কৰে। আমি বৰ্তমান দেখুৱাম এই যিখন মৰিয়নি নগৰৰ যিখন মাছৰ বজাৰ, ইয়ালৈ বাহিৰৰ পৰা বহিৰাজ্যৰ পৰা মাছ অহাৰ লগতে থলুৱা যিসকল লোক শিৱসাগৰৰ বিভিন্ন প্ৰান্তৰ পৰা হওক, জাজিৰ পৰা, ব্ৰহ্মপুত্ৰৰ পৰা মাছ ইয়াত উপলব্ধ হয়। যিদৰে থলুৱা মাছ ইয়াত পোৱা যায়, চালানী মাছো ঠিক পোৱা যায়। আৰু কিছুদিন পূৰ্বলৈকে এইখন বজাৰলৈও নগাঁৱৰ পৰা মাছ আহিছিল, পুৱা প্ৰতিদিনা মাছ আহিছিল। মই ইয়াৰ ব্যৱসায় আছে, মই তেওঁলোকৰ পৰা জানিব বিচাৰিম, আপোনালোকৰ ইয়ালৈ পূৰ্বতে নগাঁও মাছ আহিছিল? আহিছে। কিমানমান মাছ আহে, মানে কিমানখনমান গাড়ী আহে, বা কেনেকুৱা ধৰণৰ মাছ আহে? দুটা তিনিটা নগাঁও গাড়ী আহে, সদায় আহে। যিহেতু এতিয়া নগাঁৱৰ পৰা মাছ অহাটো বন্ধ হৈছে, তাৰ কিবা প্ৰভাৱ পৰিব নেকি মৰিয়নিৰ বজাৰত? কোনো প্ৰভাৱ নপৰে, এভেইলেবল হৈ আছে মাছ। এতিয়া থলুৱা মাছ মানুহে ক'ৰ মাছ খাবলৈ পায় এইখন বজাৰত? থলুৱা যদি কওঁ আমি, ক'ৰ মাছ আহে ইয়াৰ? আপোনাৰ এইফালে কাকডোঙাৰ পৰা আৰম্ভ কৰি এইফালে আপোনাৰ একদম দিচাংমুখলৈকে যিমান মাছ আছে চব ইয়াতে আহে, মাছৰ কোনো কমি নাই, একদম এভেইলেবল মাছ হৈ আছে। এতিয়া যিহেতু নগাঁৱৰ মাছটো তেওঁলোকে থলুৱা মাছ বুলি কৈ পিনি বিক্ৰী কৰে মানুহৰ মাজত, স্থানীয় মাছ বুলি কৈ তেওঁলোকে বিক্ৰী কৰে, নগাঁও মাছ যেতিয়া অহা বন্ধ হৈ গৈছে, তাৰ লগে লগে সেই প্ৰভাৱটো থলুৱা মাছৰ ওপৰত পৰিব নপৰে? নগাঁও মাছটো বন্ধ হ'লে ভালেই হ'ব, কাৰণ এইটো পূৰা একদম এই মেডিচিন দিয়া মাছ। এইটো আৰু এইবিলাক অলপ বিনা মেডিচিনৰ মাছ, এইটো একদম মানে নেচাৰেল মাছ। এইটো এইবিলাক খালে স্বাস্থ্য ভাল থাকিব, আৰু আমি মানে এইটো নাহিলে আমি ভালেই পাম। নগাঁও মাছটোৰ দামটো সস্তা নেকি? এইটো সস্তা, থলুৱা আমাৰ যিবিলাক মাছতকৈ সেইবিলাক তাৰ মূল্যটো অলপ কম। অঁ, সস্তা মানে কম দাম মানে কি, এইটো পটককৈ মানে হেৰি হৈ যায় যে মানে মাছটো ডাঙৰ হৈ যায় সেইটো মাছ। আৰু আমাৰ মাছবিলাক ইউৰিয়া দিয়া বুলি, ইউৰিয়াটো পূৰা বেছি দিয়ে। আপোনালোক ক'ৰ পৰা আহিছে মাছ দিবলৈ? মই বকৰা খামৰ শিৱসাগৰ ডিষ্ট্ৰিক্টত আহিছে নেকি? হয়। কি কি মাছ আনিছে আপুনি? মোৱা আহিছে, পুঠি, চেলগনা, বৰদোৱা। কেনেকুৱা পায় ৰেচপন্স, কেনেকুৱা আছে চেলিং, কেনেকুৱা হয়? ঠিকে আছে, আমিতো আনি ভালেই পাইছোঁ বাৰু। নগাঁও যে মাছটো বন্ধ কৰি দিছে, তাৰ ফলত আপোনালোকৰ চাহিদাটো বৃদ্ধি পাব? হয়, পাম, আমি সেইটো নথৈছোঁ, সেইটো পাম। আনিছোঁ মই আপোনাৰ, আপুনি মাছ কিনিবলৈ আহিছে নে মাছ লৈ মাছ কিনিবলৈ আহিছে নেকি? মাছ দিবলৈ আহিছে। দিবলৈ আহিছে, কি মাছ নিব? মিয়া মাছ বন্ধ কৰিছে, এটা জাগৰণৰ সৃষ্টি হৈছে, কি ক'ব নহ'ব? সেইটো কাৰণে ভালেই হৈছে, আমাৰ ইয়াত লোকেলটো অকণমান চেলিং হ'ব, থলুৱা মাছখিনি বিক্ৰী হ'ব। আপুনি মাছ কিনিবলৈ আহিছে নেকি? লোকেল মাছৰ যিটো দাম আছে সেইটো মূল্যটো বেছি হ'ব অলপ, আমাৰ ঘৰুৱা বেপাৰীখিনি অলপ দাম পাব। আগতে আপোনালোকে নগাঁও মাছ বিকিছিল নেকি? থলুৱা মাছতকে নগাঁও মাছৰ মূল্যটো কম নেকি? থলুৱা মাছতকে নগাঁও মাছৰ মূল্যটো কম, তাৰ কিন্তু কম হ'লেও তাৰ কিন্তু তাৰ পাৰ্শ্ব কি আছে, দেহত খালে মানে ইউৰিয়া বেছিকৈ দিয়ে, সেই কথাখিনি আপোনালোকে জানেনে? জানো মানে মাছটো আপোনাৰ যদি থৈ দিয়ে, আপুনি যদি ফ্ৰাই কৰে, মাছটো চামনিৰ সৈতে উঠি আহিব, ছাল ছটা উঠি আহে। এতিয়া ইউৰিয়া দিয়াৰ উপৰি তাত চাপ ব্যৱহাৰ কৰে, মাছটো যেতিয়া গাড়ীত আনে নহয়, তাত চাপৰ পেকেট ঢালি দিয়ে, ঢালি দিয়াৰ ফলত মাছটো ফ্ৰাই কৰিলে আপোনাৰ বাকলিটো ৰেখা আহে। এই ইউৰিয়াটো কি কাৰণে দিয়ে বা চাপটো কি কাৰণে দিয়ে বা জানে নেকি? চাপটো দিয়া মাছটো পিছল হ'ব কাৰণ, আৰু ইউৰিয়াটো দিয়ে মাছটো যেতিয়া আপোনাৰ তাত থাকে ডাঙৰ হ'ব কাৰণ, তাত এটা খেলাই হয়, সেই খেলাইটো মাছটোৱে খাই ডাঙৰ হয়, সেইটো কাৰণে সোনকালে ডাঙৰ হয়। এতিয়া যিহেতু বন্ধ কৰিছে, তাত এটা জাগৰণ আহিছে গোটেই সমগ্ৰ অসমত, আৰু তেওঁলোকে কৈছে যে উজনিলৈ আমি নপঠাওঁ, এই প্ৰভাৱটো থলুৱা মাছৰ আপোনালোকৰ ব্যৱসায়ীসকল মানে আপোনালোকে উপকৃত হ'ব? আমাৰ একো অসুবিধা নহয়, আমি যদি লোকেল মাছটো নাহে আমি অন্ধপ্ৰদেশৰ মাছ নিম, অন্ধপ্ৰদেশৰ মাছ আহি থাকে, অন্ধপ্ৰদেশৰ মাছ নিম। নগাঁও মাছ নাহিলে আপোনালোকৰ একো অসুবিধা নহয়? একো অসুবিধা নহয়। নিশ্চয়কৈ এনেদৰে এতিয়া দেখিছে মই কেইবাগৰাকী ব্যৱসায়ী, ইয়াৰ গ্ৰাহক আৰু যিসকলে থলুৱা মাছ লৈ এইখন বজাৰলৈ আহে, তেওঁলোকৰ মতামত মই শুনালোঁ, আৰু তেওঁলোকে এটা কথা কৈছে যে কোনো ধৰণৰ প্ৰভাৱ নপৰে ইয়াত, যদি উজনিলৈ যদি নগাঁৱৰ মিয়া মাছ যদি নাহেও কোনো প্ৰভাৱ নপৰে, থলুৱা মাছৰ দাম মূল্য বৃদ্ধি হ'ব আৰু স্বাস্থ্য মানুহৰ ভালে থাকিব। এটা কথা ভয়ংকৰ কথা আমি এটা গম পাইছোঁ যে তেওঁলোকে মাছটো যেতিয়া আনে পিছল হ'বৰ কাৰণে চাৰ্ফ দিয়ে, তাৰ লগতে তেওঁলোকে যি যেতিয়া প্ৰতিপালন কৰে মাছ, যেতিয়া তেওঁলোকে প্ৰতিপালন কৰে তেতিয়া সেই পুখুৰীত তেওঁলোকে ডাঙৰ হ'বৰ কাৰণে
হেলাই হবৰ কাৰণে তেওঁলোকে ইউৰিয়া ব্যৱহাৰ কৰে ই অতিকৈ মৰাত্মক আৰু পৰাপক্ষত নগাঁৱৰ মাছটো এতিয়া বন্ধ হৈ পৰা যি আচলতে জাগৰণ সৃষ্টি হৈছে ই অসমবাসীৰ কাৰণে বা উজনি অসমৰ সমগ্ৰ ৰাইজৰ কাৰণে মাছ প্ৰিয় লোকৰ কাৰণে এটা ভাল খবৰ আৰু তাৰ প্ৰভাৱ কিন্তু কোনো ধৰণৰ পৰা নাই এই মৰিয়নী বজাৰত।